বন্ধুসকল, যোৱাটো ভিডিঅ'ত আপোনালোকলৈ এৰি দিয়া প্ৰশ্নটো আছিলে, পৃথিৱীৰ আটাইতকৈ দীঘল ৰেলপথৰ নাম কি? আৰু এই প্ৰশ্নটোৰ উত্তৰ কাৰোৰ পৰা নাহিলে? আৰু এই প্ৰশ্নটোৰ উত্তৰটো হৈছে ট্ৰেন্স চাইবেৰিয়াম। আৰু আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে, লোকসাহিত্য মূলতঃ কি প্ৰকাৰ? উত্তৰ, তিনি প্ৰকাৰ। সাধুকথা কোন শ্ৰেণীৰ সাহিত্য? উত্তৰ, লোকসাহিত্য শ্ৰেণীৰ। প্ৰশ্ন, লোকগীত প্ৰধানকৈ কেই প্ৰকাৰৰ? উত্তৰ, লোকগীত প্ৰধানকৈ তিনি প্ৰকাৰৰ। প্ৰশ্ন, বিহুগীত, আইনাম, বিয়ানাম ইত্যাদি লোকগীতৰ কোন শ্ৰেণীত পৰে? উত্তৰ, অনুষ্ঠানমূলক লোকগীতৰ শ্ৰেণীত পৰে। প্ৰশ্ন, বিহুগীতবোৰ সাধাৰণতে কোনটো ছন্দত ৰচনা কৰা হয়? উত্তৰ, ত্ৰিপদী ছন্দত ৰচনা কৰা হয়। প্ৰশ্ন, কামৰূপত যোৰা নামক কি বুলি কোৱা হয়? উত্তৰ, খিচা গীত বুলি কোৱা হয়। প্ৰশ্ন, আখ্যানমূলক লোকগীতসমূহক ইংৰাজীত কি বুলি কোৱা হয়? উত্তৰ, বেলাত বুলি কোৱা হয়। প্ৰশ্ন, বেলাত শব্দৰ অসমীয়া প্ৰতিশব্দ কি? উত্তৰ, বেলাত শব্দৰ অসমীয়া প্ৰতিশব্দ হৈছে মালিতা। প্ৰশ্ন, মণিকোঁৱৰৰ গীত, শান্তি বাৰমাহীৰ গীত, বৰফুকনৰ গীত ইত্যাদি কোন শ্ৰেণীৰ লোকগীত? উত্তৰ, আখ্যানমূলক বা বেলাত বা মালিতা শ্ৰেণীৰ লোকগীত। প্ৰশ্ন, আখ্যানমূলক লোকগীতসমূহক প্ৰধানকৈ কেইটা ভাগত ভাগ কৰিব পাৰি? উত্তৰ, তিনিটা ভাগত ভাগ কৰিব পাৰি। বুৰঞ্জীমূলক মালিতাৰ ভিতৰত সৰ্বপ্ৰাচীন গীতটো কি? উত্তৰ, নাহৰৰ গীত। প্ৰশ্ন, বুৰঞ্জীমূলক মালিতাৰ ভিতৰত অতি অৰ্বাচীন গীতটো কি? উত্তৰ, মণিৰাম দেৱান। প্ৰশ্ন, জনা গাভৰুৰ গীতৰ নায়ক কোন? উত্তৰ, গোপীচন্দ কোঁৱৰ। প্ৰশ্ন, জিকিৰ আৰু জাৰি গীতসমূহক কোন শ্ৰেণী সাহিত্যৰ অন্তৰ্ভুক্ত কৰিব পাৰি? উত্তৰ, লোকগীত শ্ৰেণীৰ সাহিত্যত অন্তৰ্ভুক্ত কৰিব পাৰি। প্ৰশ্ন, জিকিৰ শব্দৰ অৰ্থ কি? উত্তৰ, আল্লাৰ নাম স্মৰণ কৰা। প্ৰশ্ন, হেমচন্দ্ৰ গোস্বামীয়ে কোনখিনি সময়ক গীতিযুগ বুলি নিৰ্দেশ কৰিছে? উত্তৰ, অসমীয়া সাহিত্যৰ প্ৰাচীনতম কালটোক। প্ৰশ্ন, ফক লিটাৰেচাৰ অফ আছাম আৰু অসমীয়া জনসাহিত্য শীৰ্ষক গ্ৰন্থ দুখনৰ লেখক কোন? উত্তৰ, ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামী। প্ৰশ্ন, আকুল পথিক গ্ৰন্থখনৰ লেখক কোন? উত্তৰ, ডিম্বেশ্বৰ নেওগ। প্ৰশ্ন, অসমীয়া লোকগীত গ্ৰন্থখন কাৰ ৰচনা?
উত্তর ডক্টর লীলা গগৈ। প্রশ্ন, অসমীয়া সাহিত্যর চানেকি গ্রন্থখন কার রচনা? উত্তর হেমচন্দ্র গোস্বামীর। প্রশ্ন, আখ্যাত কবির বিখ্যাত রচনা বুলি কোনবিধ সাহিত্য কোৱা হয়? উত্তর লোকসাহিত্য কোৱা হয়। প্রশ্ন, অসমীয়া ভাষার প্রাচীনতম নিদর্শন বুলি কোন শ্রেণীর সাহিত্য কোৱা হয়? এই প্রশ্নটির উত্তরটি হৈছে চর্যা পদক কোৱা হয়। প্রশ্ন, চর্যাপদ সমূহ কার রচনা? উত্তর সহজীয়া বৌদ্ধ সিদ্ধাচার্য সকলের। প্রশ্ন, চর্যাপদ সমূহ কোনে কিমান চনত সংগ্রহ করেছিল? উত্তর হরপ্রসাদ শাস্ত্রীয়ে 1907 চনত সংগ্রহ করেছিল। প্রশ্ন, হরপ্রসাদ শাস্ত্রীয়ে চর্যাপদ বা বৌদ্ধ গান সমূহ কোরপরা সংগ্রহ করে আনিছিল? উত্তর নেপালের রাজদরবার গ্রন্থালয়ের পৰা আনিছিল। চর্যাপদ সমূহ হাজার বছরের পুরনা বাংলা ভাষায় বৌদ্ধ গান ও দোহা এই নামেরে কোনে কিমান চনত প্রকাশ করেছিল? উত্তর হরপ্রসাদ শাস্ত্রীয়ে 1926 চনত। প্রশ্ন, চর্যাচর্য বিনিশ্চয় নামটো কোনে দিছিল? উত্তর হরপ্রসাদ শাস্ত্রীয়ে দিছিল। প্রশ্ন, চর্যাপদর মূল পুথিখনের নাম কি নাইবা চর্যাচর্য বিনিশ্চয়ের আসল নাম কি? উত্তর চর্যাগীতিকোষ। প্রশ্ন, চর্যাচর্য বিনিশ্চয়ত কিমানটা পূর্ণ গীত পোৱা যায়? উত্তর 46টা। অসমীয়া সাহিত্যর কুইজ নেক্সট পার্টটো পাবৰ বাবে চ্যানেলটো যদিহে সাবস্ক্রাইব করা নাই তেনেহলে চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব।